ফরেস্ট ডিপার্টমেন্টৰ পৰা আনি স্কুল কলেজত যেন গছ এজোপ পাওঁ নাই, সেইটো শিক্ষা নেকি? সেইটোতো শিক্ষা নহয়। যিজোপা গছে মানুহক কাৰ্বন ডাই অক্সাইড শোষণ কৰি আমাৰ উশাহটো লৈ জীয়াই থাকে আৰু আমাক সিহঁতে অক্সিজেন দিয়ে, সেই গছজোপা আজিলৈকে উপাসনাই কৰিব জনা নাই। যে সৌসিদিনা বনমন্ত্ৰীক কৈছোঁ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হয়, তাত যীশুখ্ৰীষ্টক কুচুবিধ কৰি হত্যা কৰিছিল, কিন্তু এতিয়া আমাৰ শিক্ষা আৰু জ্ঞান পেট ফুটি ওলাই গ'ল নেকি? যে যিজোপা গছে কাৰ্বন ডাই অক্সাইড শোষণ কৰি আমাক অক্সিজেন দিয়ে, সেই গছজোপা আজিলৈকে উপাসনা কৰিব জনা নাই, কাৰণ আমাৰ শিক্ষা ব্যৱস্থাটো একদম বেয়া, ভাৰতীয় শিক্ষা ব্যৱস্থাটো। সেইকাৰণে গছজোপাত তোমালোকৰ ভৰিত যদি গজাল সোমালে ছেপ্টিক হয়, যিমানটো গছজোপা গজাল দি যেতিয়া পোষ্টাৰবোৰ মাৰে, বৃহৎ বৃহৎ ডিপাৰ্টমেণ্টে বৃহৎ বৃহৎ কোম্পেনীবিলাকে তাত মাৰে, কি কাৰণে মাৰে? তাহাঁতৰ শিক্ষা আৰু জ্ঞানৰ বহু অভাৱ আছে, সেইকাৰণে তাত মাৰে। সৌ সিদিনাখনৰ ৰাষ্ট্ৰীয় উদ্যানখনত কাজিৰঙাত যিটো দেখিছোঁ, সেইকাৰণে বনমন্ত্ৰী গ'ল, মানুহে গছ কিয় নাকাটিব, জীৱ জন্তু কিয় নাকাটিব? আপোনালোকৰ মেইন প্ৰব্লেমটো ক'ত আছে? গছজোপা উপাসনা কৰিব নজনাৰ কাৰণে পৃথিৱীৰ এই ভয়ানক বিপদটো আহি পৰিছে। সেইকাৰণে গছ থাকিলে আমি জীয়াই থাকিব পাৰিম, গছৰ অবিহনে আমি জীয়াই থাকিব নোৱাৰোঁ। তেনে এজোপা গছক আমি উপাসনা কৰিব নজনাটো কম দুৰ্ভাগ্যনে? আৰু এটা কথাই মনত ৰখা দৰকাৰ, ভাৰতবৰ্ষৰ আদিম যুগৰ পৰা শিক্ষা আৰু জ্ঞানৰ বিকাশ কেন্দ্ৰ, তেনে এখন দেশৰ এতিয়া দুৰৱস্থা কিয় হৈছে? ইয়াৰ মূলতে হ'ল ভাৰতীয় যিবোৰ শিক্ষা বিজ্ঞানীসকল আছে, বিশ্বৰ শতকৰা 30% ছাইণ্টিষ্ট ইণ্ডিয়া, চব আউট অফ ইণ্ডিয়া, ভাল ভাল ডক্টৰ, ভাল ভাল ইঞ্জিনিয়াৰবোৰ চব আউট অফ। আমাৰ দেশত ক'ত উন্নতি হ'ব? আমাৰ দেশৰ উন্নতি কামনা কৰিব, সেয়ে পেৰিছত হেলিটনত বক্তৃতা দিওঁতে মই কৈছিলোঁ তেওঁলোকক ৰিটাৰ্ণ টু বেক ইণ্ডিয়া, ভাৰতলৈ ঘূৰি আহিবলৈ। কাৰণ 2020 চনৰ পৰা 30 চনৰ ভিতৰত বিশ্বৰ ভিতৰত জনসংখ্যা বেছি হ'ব, তেতিয়া আমি জীয়াই থাকিম নে নাথাকিম, এই ভাৰতবৰ্ষ বা অসম থাকিব নে নাথাকিব, সেইটো বহুত দুখজনক কথা। আৰু সেইকাৰণে এই দেশক ভাল পাবলৈ হ'লে গছ গছনি সুৰক্ষা, আৰু তোমালোকৰ নিচেই কাষতে নামবৰ হাবিয়ে বা য'তেই নহওক কাজিৰঙাই হওক ওচৰতে আছে, আমাক পৰ্যটকে চাবলৈ নাহে, তাত থকা জীৱ জন্তু, তাত থকা গছ গছনিবোৰ চাবলৈ, অন্যক চাবলৈ নাহে। গতিকে দেশ বিদেশৰ পৰ্যটকৰ অবিহনে দেশৰ উন্নতি সাধন হ'ব নোৱাৰে। সেইকাৰণে আমাৰ গধুৰ দায়িত্বটো আছে এই পৃথিৱীখনৰ সেউজীকৰণ কৰা। আমাৰতো বৃহৎ উদ্যোগ বুলি ক'লে গছ গছনি জীৱ জন্তুবোৰে আমাৰ উদ্যোগ, অন্যটো উদ্যোগ নাই। ইয়াক সুৰক্ষা কৰাটো প্ৰতিজন ব্যক্তিৰ কৰ্তব্য, মোৰে নহয়, আৰু এইখন অসমক ভাল পোৱাটো আমাৰ কৰ্তব্য। সেইকাৰণে অসমক চিৰসেউজীয়া কৰাটো, উত্তৰ পূৰ্বাঞ্চলক চিৰসেউজীয়া কৰাটো বহুত আমাৰ এইটো সৌভাগ্যজনক কথা, আমি সকলোৱে কৰিব লাগিব, আৰু তোমালোকক এইখন পৃথিৱী দি থৈ যাব লাগিব, আমিতো বেছিদিন নাথাকিম, সেইকাৰণে তোমালোকে সুন্দৰকৈ ৰখাটো তোমালোকৰ কৰ্তব্য। তোমালোকেতো জানাই ফৰেষ্ট মেন অফ ইণ্ডিয়া কোনে দিছিল, জানানে? সেইটো এনভাইৰমেণ্টেল চাইণ্টিষ্টসকলে জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিয়ে 5 দিন 5 ৰাতি গৱেষণা কৰি তাত প্ৰতিটো গছ গছনি, প্ৰতিটো জীৱ জন্তু, প্ৰতিটো চৰাই চিৰিকটিৰ বিষয়ে অধ্যয়ন কৰিলে, ভাৰতলৈ প্ৰথমবাৰৰ কাৰণে মোক সেই সন্মানটো দিছে, ফৰেষ্ট মেন, অৰণ্য মানৱ সন্মানটো দিছে, জেনিউ জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিয়ে দিছে। সেইকাৰণে সেই চাইণ্টিষ্টে দিয়াৰ লগতে অসমলৈ অহাৰ পাছতে আকৌ চন্দ্ৰ মুখানন সংগীতা সভা APJ আব্দুল কালাম ছাৰে তাত মূৰত হাত দি কৈছিল, বিশ্বৰ এটাইতকৈ ভাল কাম কৰাৰ কাৰণে তোমাক 60 কেজি ডায়মণ্ড চাৰে 2,50,000 টকা চেক দিন, বিশ্ববাসীৰ কাৰণে কৰি যাবলৈ কৈছে। সেয়ে তেওঁ এই নিৰ্দেশনাত, তেওঁৰ আশীৰ্বাদত মই বিশ্বৰ সূৰ্য উঠা দেশৰ পৰা সূৰ্য পৰা দেশলৈ গৈছোঁ, পেৰিছলৈ দুবাৰ গৈছোঁ। হা, তাত ইভিন গ্লোবেল কনফাৰেন্স, তাৰ পৰা ইয়ালৈ ভাৰতলৈ নিৰ্দেশনা, ভাৰত চৰকাৰক নিৰ্দেশনা জাৰি কৰিছিল যে সেই মানুহজনক যদি নপঠিয়াই ৰাষ্ট্ৰসংঘই আপোনালোকৰ বহু বিষয়ত নাকচ কৰি দিম। সেইকাৰণে প্ৰশাসনে আৰু ভাৰত চৰকাৰে মোক ভিছা এটাবোৰ কৰি মেলি পাছপোৰ্ট চাছপোৰ্ট উলিয়াই দি মোক তালৈ লৈ গৈছিল। তাত দেখিছিলোঁ মোক এজোপা গছ ৰুবৰ কাৰণে লৈ গৈছিল,
গছজোপা যেতিয়া বহুৱাই দিছিলোঁ তেতিয়া গোটেই বিশ্বৰ যিমান ধৰ্মৱালী লোকসকলে অকণ অকণ মাতি দি গছজোপা জীয়াই ৰাখিবলৈ কাৰণে যিটো বিলাপ কৈছে, কিছুৱে ডেন্স দিছে, কিছুৱে নাচিছে, কিছুৱে উপাসনা কৰিছে, কিছুৱে বিলাপ কৰিছে, কিছুৱে কান্দিছে পৃথিৱীক বচাব লাগে। গছৰ অবিহনে এতিয়া বিজ্ঞানীসকলে তাৰ কৰিলে আৰু এতিয়া কোনো বচাব নোৱাৰে। সেই সময়ত পৃথিৱীত সকলোৱে ধ্বংস কৰাৰ বিনিময়ত মই সৃষ্টি কৰাৰ কাৰণে মোক তাত সেইটো লৈ গৈছে। তাৰ পাছতো আকৌ 2015 চনত হেলিটনলৈ লৈ গৈছিল, ইকনমিকেল ফ্ৰম ক্লাইমেট চেঞ্জ। তেতিয়া তাত 12 মিনিটকৈ দিছিল। ভাৰতৰ পৰা দুজন গৈছিলোঁ, ইকনমিকেল এজন লেকচাৰ মোক মাতি লৈ গৈছিল। তাত তেতিয়া মোৰ 12 মিনিট সময় পৰিছিল। তেতিয়া মই কৈছিলোঁ যে আপোনালোক বিশ্বৰ 20,000 দৰ্শক আছে তাত, আপোনালোকে 1 মিনিট সময় উশাহটো বন্ধ কৰক, অক্সিজেনৰ কিমান প্ৰয়োজন হ'ব, আপোনালোক ইকনমিকেলৰ ওপৰত ইমান গুৰুত্ব দিছে, যদি অক্সিজেনেই নহয় ইকনমিকেলৰ কিবা প্ৰয়োজন আছেনে? একোৱে প্ৰয়োজন নহয়। সেয়েতো তাত থকা 20,000 দৰ্শকে নিজে জীয়াই থাকিবলৈ এজোপাকে গছ ৰক, আৰু সমস্ত বিশ্বৰ 700 কোটি মানুহে এজোপা এজোপা গছ ৰক, তেতিয়া ক্লাইমেট চেঞ্জ সদায় হৈ যাব। আৰু তাতকৈ বেছি ইণ্টাৰেষ্টিং, বেক মাষ্টাৰ উইলিয়াম ডক্টৰে যিটো ডকুমেণ্ট কেন এৱাৰ্ড পাইছিল আমেৰিকাত, তাত এবাৰ নহয় দুবাৰ নহয় 4 বাৰ পালে। পোৱাৰ পাছত ভাৰত চৰকাৰে পদ্মশ্ৰী সন্মানটো দিওঁ বুলি দিয়া নাই, কাৰণ ষ্টেট গভৰ্ণমেণ্টে ডকুমেণ্টছ দিয়া নাই। তেতিয়া যেতিয়া নেশ্যনেল এৱাৰ্ডটো বম্বে ছোৱালীজনীক দিবলৈ ল'লে, দিওঁতে মানে তেতিয়া কৈছে এই মানুহজনক আমি চিনি নাপাওঁ ভাৰত চৰকাৰে। তেতিয়া উপায়হীন হৈ পেলাই বিবেচনা কৰি পেলাই মোক ষ্টেট গভৰ্ণমেণ্টে ডকুমেণ্টছ দিবলৈ, কিন্তু তেওঁলোকে দিল্লীৰ পৰা গৃহ মন্ত্ৰালয়ৰ পৰা এবাৰ নহয় দুবাৰ নহয় 3 বাৰ কৰা ডকুমেণ্টছ লৈ মোক সেই পদ্মশ্ৰী সন্মানটো দিছে। তেতিয়া মোক 3 দিনৰ আগত ফোন কৰিছিল যে 15 জানুৱাৰী দিনাখন 26 জানুৱাৰী ডিক্লেয়াৰ দিছে, 8 এপ্ৰিলত দিছে 2015 চনত। তেতিয়া মোক 3 দিনৰ আগত ফোন কৰিছে, আপে সন্মান লেগা কি নেই লেগা, ধৰিকেই নেই লেগা, সন্মান লেকে মে ক্যা কৰোগা, লেকিন এক বাত হে 125 কৰোৰ আদমী কা আশীর্বাদ লেকে মে লেতা হো, ইন্ডিয়া মে কৰনে ৱালা অল অভাৰ ৱৰ্ল্ড বি কৰনে ৱালা মেৰা কাম ইছকে লিয়ে লেতা হো, দুসৰা কে লিয়ে নহি হে। সেইকাৰণে ভাৰতৰ বিভিন্ন স্কুল কলেজ, ভাৰতৰ বাহিৰৰ স্কুল কলেজ, সেইবিলাকত মই প্ৰত্যেকটোত যাবলৈ, সৌ কালি পৰহি বম্বেত তাত ডক্টৰ ষ্টাফটোৱে প্ৰগ্ৰেম পাতিছিল। মই তেতিয়া তেওঁলোকক কোনেট কৈছিলোঁ যে আপোনালোক বহু ষ্টুডেণ্টক গোট খাই সেই প্ৰগ্ৰেমটো পাতিব, মই তেতিয়া যাম, ষ্টুডেণ্টৰ অবিহনে আপোনালোকৰ প্ৰগ্ৰেমলৈ মই নেযাওঁ। 4 মাহৰ আগত ফ্লাইটৰ টিকট দিয়াৰ কাৰণে তেওঁলোকৰ তালৈ গৈছোঁ, তাত দেখিছিলোঁ 10,000 ছাত্ৰ ছাত্ৰী আছে আৰু তাৰ ওপৰতো কিমান মুকলি ফিল্ডত পাতিছে। সেইকাৰণে সজাগতাটো মোৰ কৰ্তব্য, আৰু পৃথিৱীৰ যিকোনো সৌ সিদিনা টাইৱানলৈ গৈছিলোঁ, তাত দেখিছিলোঁ, তাত গৈ পেলাই মই পালোঁ যিটো গৱেষণা কৰি দেখিলোঁ যে ইয়েনজনে হিমালয় পৰ্বতটোত খোজকাঢ়ি ভাৰতৰ নালন্দা বিশ্ববিদ্যালয়ত শিক্ষা গ্ৰহণ কৰিছিল, শিক্ষা আৰু জ্ঞান লৈছিল। সেইকাৰণে তাত দুখ বেদনাটো এইকাৰণে লাগে, চীন আৰু টাইৱানৰ এতিয়া পৃথিৱীৰ বিখ্যাত কাকো সহায় নোলোৱা কৰি চলিব, অৰ্থাৎ ভাৰততকৈ বহুত পিছত স্বাধীন হোৱা তেনে এখন দেশ ইমান উন্নত হ'ল, আমাৰে ভাৰতীয় শিক্ষা লৈ পেলাই আজি আমি কিয় ৰখাতলৈ গৈছোঁ, সেই কথাটো বহুত চিন্তনীয় বিষয় আছে। সেয়েতো টাইৱানত তাত যিবোৰ আছে এতিয়া সেয়ে সৌ সিদিনাই হিমন্ত বিশ্ব শৰ্মাক কৈছোঁ যে বাউণ্ডী থকা স্কুল কলেজ কিমান আছে, সেই স্কুল কলেজবোৰ ইকনমিকেল গছ, বহুত ভেলু থকা গছ ৰুব লাগিব, ওখবিধৰ গছ ৰুব নালাগে, নাই স্কুল ঘৰ বতাহ ধুমুৱালে ক্ষতি কৰে, পাঠদানটো বন্ধ হৈ থাকে আৰু চৰকাৰে পইচা দিয়ালে 2 বছৰ 3 বছৰ লাগি যায়। সেয়ে ইকনমিকেল গছ ৰুবলৈ হ'লে সুন্দৰ পৰিৱেশত থাকিবলৈ ৰঙা চন্দন বগা চন্দন ৰুব লাগে, বগা চন্দন ৰুলে চৰাই আকৰ্ষণটো বেছি হয়, গুটিটো বেছিকৈ খায়, আৰু ৰঙা চন্দনটো মিছাইল এৰি দিলে পৃথিৱীৰ চব গছ ধ্বংস হ'ব পাৰে, সি ধ্বংস হ'বলৈ নিদিয়ে। সেইকাৰণে টাইৱান চাইনাত সেইটো গছে বেছি আছে, সেইকাৰণে মই নিজেও গছপুলি তাত ৰুই থৈ আহিছোঁ টাইৱানত আৰু চীনত। সেইকাৰণে আমাৰ গধুৰ দায়িত্ব আছে এই অসমত যিবোৰ ভেৰাইটিছ গছ আছে সেইবোৰ ৰাখিবই লাগিব। অসমৰ নিচিনা চিৰসেউজীয়া পৃথিৱীত ক'তো নাই, আমি চিৰসেউজীয়া কৰি ৰাখিব লাগিব,
এইখন অসম ইমান ধুনীয়া ধুনীয়া অসম, সেইকাৰণে যতে জন্ম লাভ নকৰক মইতো পৃথিৱী কাম কৰিবই লাগিব, সেয়ে মোৰ গধুৰ দায়িত্ব আছে তোমালোকৰ ওপৰতে। সেয়ে এতিয়া ছাৰসকল আহিছে, আপোনালোকৰ গধুৰ দায়িত্ব আছে এই ল'ৰা ছোৱালী অন্তত 2018 চনৰ শিক্ষাটোক চেঞ্জ কৰিব। ইয়াৰ মূলতে হ'ল এনভাইৰমেণ্টেল চায়েন্স পৰিৱেশ বিজ্ঞান এল পি স্কুলৰ পৰা দিব লাগিব, পৰিৱেশ শিক্ষক দিব লাগিব, পৰিৱেশ ইউনিভাৰ্চিটি দিব লাগিব, তেতিয়া কি হ'ব ইক'চিষ্টেমত চলিব, সেইখিনি ল'ৰা ছোৱালীয়ে নতুন পৃথিৱী গঢ়িব, সংৰক্ষণৰ দায়বদ্ধতা হৈ যায়। যেতিয়া এটা ল'ৰাই এল পি স্কুলত নাম লগাব, এজোপা গছ ৰুব, ফলকনামাৰ নাম লিখিব, 5 বছৰত সি ডাঙৰ কৰিব লাগিব, তাৰ অক্সিজেনটো সি নিজে ল'ব, পিছৰ 5 বছৰত আৰু এজোপা ৰুব সি বিশ্ববাসীক দিব, তেতিয়া ভাৰতবৰ্ষত বছৰি কিমান ল'ৰা ছোৱালীয়ে এডমিশ্যন লয়, 2 বছৰত কিমান হ'ব, 3 বছৰত কিমান হ'ব, 4 বছৰত কিমান, 5 বছৰত কিমান হ'ব, 10 বছৰত ইণ্ডিয়াই গ্ৰীণ হৈ যাব। তেতিয়া সেই ল'ৰা ছোৱালীখিনিয়ে আদিম যুগৰ পৰা সংৰক্ষণ নকৰা তেওঁলোকে কৰিব, সিহঁতে ৰোৱা গছ কোনোদিন কাটিবলৈ নিদিব, গছৰ ওপৰত পৰা চৰাই মাৰিবলৈ নিদিব, গছৰ তলত থকা জীৱ জন্তু মাৰিবলৈ নিদিব, সিহঁতে নতুন পৃথিৱী গঢ়িব। আগত যিবোৰ গ'ল গ'ল আৰু, এতিয়া আৰু সেইটো আদিম যুগত, যেতিয়া আদিম যুগত গছ গছনিয়ে জন্ম, তাৰপিছত মানুহ জন্ম, গছে আমাক কাপোৰ পিন্ধাবলৈ শিকাইছে, চৰাই সাত সাগৰ তেৰ নদী পাৰ কৰিবলৈ আকাশত তুৰিবলৈ শিকাইছে, অন্যই শিকোৱা নাই। সেইকাৰণে তাহাঁতৰ পৰা এতিয়া বিভিন্ন ধৰণৰ যিমানবোৰ নাথাকক কিয়, ধৰ্ম মন্দিৰ যিমানেই নাথাকক পৃথিৱীত, পেৰিছত উত্থাপন কৰিছোঁ, ভগৱানক কোনে দেখিছে, যিমান মঠ মছজিদ আছে গীৰ্জা আছে সকলোকে খুজিছোঁ, তেতিয়া তাৰ উত্তৰ দিব নোৱাৰিলে পেৰিছত, ভগৱান কোন, তোমালোকৰ জন্মস্বত্বৰ দ্বাৰা মাক দেউতাকেই ভগৱান, মাক দেউতাকে ঢুকোৱাৰ পিছত কাৰ লগত এৰি থৈ গৈছে, প্ৰকৃতিৰ লগত এৰি থৈ গৈছে, যিজনে প্ৰকৃতিক ভাল পায় তেওঁ পৃথিৱীক ভাল পাব পাৰে, যিজনে পৃথিৱীক ভাল পায় সমস্ত বিশ্বৰ প্ৰাণী জগতক ভাল পাব পাৰে, অন্যই ভাল পাব নোৱাৰে। সেইকাৰণে আমি প্ৰকৃতিক ভাল পাবলৈ প্ৰত্যেকজন ব্যক্তিৰ কৰ্তব্য, তেতিয়াই আমি জীয়াই থাকিব পাৰিম, প্ৰকৃতি অবিহনে ভগৱান নাই, সেয়ে প্ৰকৃতিক উপাসনা কৰাটো প্ৰত্যেকজন কৰে আৰু সংৰক্ষণ কৰাটো প্ৰত্যেকজনৰ ব্যক্তি। সেইকাৰণে তোমালোকৰ নামবৰ হাবিখন চৰকাৰৰ নহয়, তাত থকা মানুহবিলাকৰ, আশে পাশে থকা মানুহবিলাকৰে হাবি, সেই কথাটো সদায় মনত ৰাখিলে আমি ৰাষ্ট্ৰীয় উদ্যান যিখন আছে সেইটো আমি ৰাখিব। তোমালোকে জানানে পৃথিৱী তেনে এখন দেশ নাই, এনে এখন ৰাজ্য নাই য'ত 9টা প্ৰজাতিৰ বান্দৰ আছে, ক'ত আছে বাৰু, গিবনত আছে, গিবন, এনেকুৱা এখন হাবি পৃথিৱীত ক'তো নাই, 9টা প্ৰজাতিৰ বান্দৰ থাকে, কিন্তু তাত সদায় ভাৰত চৰকাৰৰ ৰেলৱে ডিপাৰ্টমেণ্টত সদায় হাতী মাৰি থাকে, তাৰ গিবন যাৰ বিবাহ পাশত আবদ্ধ হ'ব পৰা নাই, সিহঁতে বিলুপ্ত পৰ্যায়লৈ গুচি গৈছে, তাক সুৰক্ষা কৰিবৰ কাৰণে কেন্দ্ৰীয় মন্ত্ৰীক সৌ সিদিনা যেতিয়া জীৱনজোৰা সাধনা পৰা স্কটলেণ্ডৰ RBSএ মোক দিওঁতে তেতিয়া তেওঁক উত্থাপন কৰিছোঁ এইটো যে কিয় ৰেলৱে লাইনখন অভাৰব্ৰিজ কৰিব নোৱাৰে, কিয় সুৰংগ খান্দি লৈ যাব নোৱাৰে, আপোনাৰ গধুৰ দায়িত্ব আছে, নহ'লে এই মাৰ্চৰ আগত ফেব্ৰুৱাৰীমানকে যদি প্ৰতিবেদন আপোনালোকে একো দিছে মই ৰাষ্ট্ৰসংঘলৈ অনুৰোধ কৰিম। মই তেনেকুৱা এখন হাবি মহাৰাষ্ট্ৰ চন্দ্ৰপুৰত কৰিছোঁ য'ত ৰয়েল বেংগল টাইগাৰ 200টা আছে, সেই 200টা বাঘে তাত থকা জনজাতি বা পাহাৰত থকাবিলাক সদায় বাঘে মানে বলদ গৰুটোক মাৰে, সিহঁতে খঙতে বাঘটোক মাৰে, সেই তেনেকুৱা কণ্ডিশ্যন হৈছে। সেই মানুহকে উৎসাহ দিবৰ কাৰণে সেইটো চন্দ্ৰপুৰ ফৰেষ্টখন ৰাষ্ট্ৰসংঘই পৰিচালনা কৰে, সেইটো ভাৰত চৰকাৰৰ পইচা নহয়, কিন্তু আপোনালোকে পইচা দিয়াটো কিয় পলম কৰে, এবছৰ দুবছৰ পিছত লৈ খেতিয়ক শ্ৰেণী মানুহক সকাহ দিবৰ কাৰণে, বাঘটো নেমাৰিবৰ কাৰণে তেওঁলোকক আজি মাৰিছে কাইলৈ পইচা দিবলৈ, সেইটো আইন তাত পাছ কৰাই আহিছোঁ। সেইকাৰণে মই মৰিয়নিটোৰ কাৰণে জীৱনৰ কাৰণে সেইটো স্থাপন কৰিছোঁ, যদি মাৰ্চ মাহৰ আগত তেওঁলোকে একো ডিচিশ্যন নলয় তেতিয়া ৰাষ্ট্ৰসংঘক পৰিচালনা কৰিবলৈ দিম, সেই মানে 9টা প্ৰজাতিৰ বান্দৰ পৃথিৱীত ক'তো নাই, অকল জীৱনখন আছে। সেইকাৰণে আমাৰ গধুৰ দায়িত্ব ৰাষ্ট্ৰীয় উদ্যানখন, কাজিৰঙাটো ৰাষ্ট্ৰীয় উদ্যান, বহুত বেদখল কৰি আছে, জীৱশ্ৰেষ্ঠ মানুহে কি কৰেনো, আমি কোনে দিলেনো জীৱশ্ৰেষ্ঠ, গোটেই পৃথিৱীত যিমানবোৰ প্ৰাণী জগতৰ প্ৰাণী আছে এটাইতকৈ এই প্ৰজাতিৰ মানৱ নামৰ প্ৰজাতিটোৱে একেবাৰে ধ্বংসমুখী,
অন্য একো নাই, বাকীবোৰে নিজৰ কাম কৰিয়ে আছে। মই মোৰ হাবিকণৰ পৰা যিটো অভিজ্ঞতা লাভ কৰিছোঁ যে মোৰ তাত থকা চৰাইবোৰে গছ ৰুব জানে, মোৰ তাত থকা হৰিণাবিলাকে গছ ৰুব জানে, তাত থকা গৰুবিলাকে গছ ৰুব জানে, তাত থকা হৰিণা কি বোলে হাতীয়ে গছ ৰুব জানে, গড়ে গছ ৰুব জানে, বতাহে গছ ৰুব জানে, মহাবাহু ব্ৰহ্মপুত্ৰই গছ ৰুব জানে, কিন্তু জীৱশ্ৰেষ্ঠ মানুহটোৱে কাটিব জানে। কোনে ক'লে জীৱশ্ৰেষ্ঠ? আমাক কোনে ক'লে জীৱ? আমি নিজে দি লৈছোঁ, প্ৰকৃতিয়ে আমাক দিয়া নাই। সেইকাৰণে শিক্ষা আৰু জ্ঞান ল'বলৈ হ'লে কাৰ পৰা ল'ব? পশু পক্ষী পৰা ল'ব লাগিব। শান্তিত থাকিবলৈ হ'লে গছৰ তলত থাকিব লাগিব, তেতিয়াহে এই পৃথিৱীখনক ইমান সুন্দৰকৈ বিবেচনা কৰিব পাৰি। সেয়ে বিশ্বৰ সকলো মানুহে মোক আঁকোৱালি ৰিঅ' অলিম্পিকত আপোনালোকে চাইছে, কোনোবাই যদি 12:30 বজাত উঠি পেলাই চাইছে, মেং মাষ্টাৰ উলিয়ানক লৈ কৈছিল যে ৰিঅ' অলিম্পিকৰ কমিটিয়ে এই ডকুমেণ্টটো দেখাবৰ কাৰণে 2 মিনিট দেখাবৰ কাৰণে অনুৰোধ বিচাৰিছে, তেতিয়া ছিগনেচাৰটো আপুনি দিলেহে দিয়ে দেখুৱাব পাৰিব। মই তেতিয়া ছিগনেচাৰ দি ইমেইলত পঠাই দিছিলোঁ। তাত ৰিঅ' অলিম্পিকত যেতিয়া ৰাতি চাৰিবাৰ অপুন কৈছে বিশ্বৰ সকলো খেলুৱৈয়ে দুজোপাকৈ গছপুলি ৰুইহে খেলিছে, সেইটো মোৰ গৌৰৱ নহয়, ভাৰতৰ গৌৰৱ নহয়, অসমৰ গৌৰৱ নহয়, বিশ্ববাসীৰ গৌৰৱ। সেইকাৰণে মোৰ কৰ্তব্যটো মই কৰি যাম আৰু জীৱনজোৰা সাধনাত যিমান দিন থাকিম সদায় ষ্টুডেণ্টৰ লগতে থাকিম। মই অন্য নহয়, কালাম ছাৰে কৈছিলেই যে আপকা ছাবজেক্ট ইন স্কুল এণ্ড কলেজ বৰাবৰা মিটিং মে মত যায়ে। সেইকাৰণে কাইলৈ চিফ মিনিষ্টাৰ কলাক্ষেত্ৰত গুৱাহাটীত আছে, মই নাই যোৱা, কাৰণ মোৰ কাইলৈ মাজুলীত প্ৰগ্ৰেম আছে। সেইকাৰণে মোৰ স্কুল কলেজত য'তেই মাতক, অসমৰ নহয়, ভাৰতৰ নহয়, পৃথিৱীৰ যিকোনো স্কুল কলেজত মাতিলে মই যাবই লাগিব। সৌ সিদিনা পেৰিছত তাত ইউৰোপ বিশ্ববিদ্যালয়ত মাতিছিল, তাত ভাৰতীয় ল'ৰা 12 জন পাইছিলোঁ। তেওঁলোকক কৈছোঁ তোমালোকক উচ্চ শিক্ষা ল'বলৈ অহাৰ কাৰণে তোমালোকক ধন্যবাদ জনাইছোঁ, উচ্চ শিক্ষা শেষ কৰি ভাৰতলৈ ঘূৰি আহিবলৈ কম পইচাতে কৰক দেশৰ উন্নতি কাম। ইয়াৰ যিহেতু মূল কাৰণটো হৈছে আগতে কৈছোৱেই, বিশ্বৰ শতকৰা 30% চাইণ্টিষ্ট ইণ্ডিয়া চব আউট অফ ইণ্ডিয়া, ভাল ভাল ডক্টৰ, ভাল ভাল ইঞ্জিনিয়াৰ চব আমাৰ দেশৰ ক'ত উন্নতি হ'ব? আমাৰ দেশত কি পৰিস্থিতি হৈছে? অসমৰ ক্ষেত্ৰত কি হৈছে? IAS অফিচাৰ কেলেংকাৰী, APS বিষয়া কেলেংকাৰী, ভালকৈ পঢ়িলেও চাকৰি দিলে, পৰিচালনা কোনে কৰে? চোৰকিটাই কৰে? আমাৰ দেশৰ উন্নতি, অসমৰ উন্নতি কামনা কৰিব পাৰিনে? সেইকাৰণে গৰুৰ দায়িত্বটো যিটো বেলেঞ্চ আছে সেইকাৰণে শিক্ষাটো চেঞ্জ কৰি দিবলৈ কৈছোঁ। এই 2018 এইটো পৰিকল্পনা লৈছে আৰু তেতিয়া সকলোৱে প্ৰেক্টিকেল কৰিব লাগিব, এইটো কিতাপৰ মুখস্থ কৰা শিক্ষাই নহ'ব, হাতে কামে কৰিব লাগিব, তেতিয়াই পৃথিৱীক ভাল পাব পাৰে, পৃথিৱীক ভাল পাবলৈ শিকাবলৈ কৈছোঁ। ঠিক আছে, আপোনালোকে এতিয়া যাওক, আপোনালোকে চাওক, কাৰণ এই মাতটো কি হয়।